নমস্কাৰ বন্ধুসকল, আজিৰ এইটো কিউ এনে ভিডিঅ' হয়। বহুতৰে কুৱেশ্যন আছিল আসাম টেট 2019ৰ ৰিজাল্ট কেতিয়া দিব, এল পি আৰু ইউ পিৰ। এইটো এক্সামটোৰ নাম আছিল আসাম টেট 2019, ইয়াৰ ৰিজাল্ট কেতিয়া দিব। এইটো এক্সাম হৈছিল আপোনাৰ 10 নৱেম্বৰ তাৰিখে। আৰু ভিডিঅ'টো যদি ভাল লাগে তেতিয়াহ'লে চেনেলটো লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব, এনেকুৱা ন'টিফিকেশ্যন পাই থাকিবৰ বাবে। চাব, এইটো এটা ৱেবছাইটৰ হয়। ৱেবছাইটটোৰ মতে আপোনাৰ ৰিজাল্টৰ ডেট দিছে ডিচেম্বৰ, আৰু পেপাৰবিলাকতো ডিচেম্বৰতে দিম বুলি কৈছে, ডিচেম্বৰৰ ভিতৰত দিম বুলি কৈছে, কিন্তু সঠিক ডেটটো দিয়া নাই এতিয়ালৈকে। সঠিক ডেটটো আপোনাক মই কৈছোঁ, মানে ডিচেম্বৰৰ লাষ্ট উইকত দিব, মানে বহুতে কৈ আছে, মানে জনা জনা মানুহ কিছুমানে কৈ আছে, মানে পেপাৰ চোৱাতে টাইম লাগিব, চ' আপোনাৰ ডিচেম্বৰৰ লাষ্ট উইকত আপোনাৰ ৰিজাল্ট দিব। আৰু আপুনি ৰিজাল্ট চাব লাগিব ssa.assam.gov.inত গৈ, নহ'লে sebaonline.org গৈ চাব পাৰে। আজিৰ ভিডিঅ'টো এইখিনি আছিল, আৰু কিবা এনেকুৱা টাইপৰ কুৱেশ্যন থাকিলে আপোনালোকে সুধিব পাৰে। ধন্যবাদ। যদি ভিডিঅ'টো ভাল লাগে চেনেলটো লাইক আৰু শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব।